নমস্কাৰ ডিজিটেল আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ উইকলি কাৰেণ্ট এফেয়াৰ্চৰ ভিডিঅ'টিত আমি আলোচনা কৰিম চৈধ্য এপ্ৰিলৰ পৰা বিছ এপ্ৰিললৈকে যিখিনি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন সেইখিনি আমি ডিছকাছ কৰিম ত' যদি আপোনালোকে এতিয়াও আগৰ ভিডিঅ'সমূহ চনাই প্লে'লিষ্টৰ পৰা আপোনালোকে আগৰ সকলোবোৰ ভিডিঅ'ই চাব পাৰিব আৰু আগন্তুক এক্সামসমূহৰ বাবে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰিব ইয়াৰ উপৰিও যদি আপোনালোকে প্ৰিপেৰেশ্যন আৰু সহজ কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কাৰেণ্ট এফেয়াৰ্চৰ পি ডি এফ কৰ্চটো ল'ব পাৰে এই কোৰ্চটোত আপোনালোকে প্ৰতিমাহে মান্থলি ই বুক আপোনালোকে লাভ কৰিব ইয়াত অলৰেডি দুহেজাৰ তেইছ বৰ্ষৰ জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে গোটেই বছৰটোৰ মান্থলি ই বুক দিয়া হৈছে আৰু দুহেজাৰ চৌবিছ বৰ্ষৰ আপোনালোকে পাই থাকিব প্ৰতিমাহে আপডেট হ'ব তো আপোনালোকে ডিজিটেল আছা মোবাইল এপৰ পৰা আপোনালোকে পাৰ্চেছ কৰিব পাৰিব বা ইয়াৰ লিংক দিয়া আছে ডেছক্ৰিপশ্যন বক্সত তাৰ পৰাও আপোনালোকে পাৰ্চেছ কৰিব পাৰিব কিন্তু ক'ৰ্ছৰ এক্সেছ আপোনালোকে এপত পাব এপৰ পৰা ক'ৰ্চটো আপোনালোকে এক্সেছ কৰিব পাৰিব বা পি ডি এফসমূহ এক্সেছ কৰিব পাৰিব তো ইয়াৰ উপৰিও যিসকলে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামৰ প্ৰিপেৰেচন কৰি আছে তেওঁলোকে যদি পেৰাগজি কৰ্চ ল'ব বিচাৰে তেওঁলোকৰ ল'ব পাৰিব ইয়াত ভিডিঅ' লেকচাৰ প্ৰতিটো টপিক ৱাইজ ভিডিঅ' লেকচাৰ পি ডি এফ নোটছ দিয়া আছে এডিশ্যনেল নোটছো দিয়া আছে মক টেষ্ট কুৱেশ্যনত দিয়া আছে ত' এইটো আপোনালোকে পাৰ্চেছ কৰিব পাৰিব তো ইয়াৰ উপৰি চিটেট অসমীয়া ভাষা পেপাৰ ওৱান এণ্ড টু ইয়াতো পি ডি এফ নোটছ আৰু প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ উইথ এনচাৰ দিয়া আছে দুহেজাৰ বাৰৰ পৰা চৌবিছলৈকে মক টেষ্ট ছিৰিজ দিয়া আছে কিছু ইম্পৰ্টেণ্ট ভিডিঅ'ছো দিয়া আছে ত' আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় পাৰ্চেছ কৰিব পাৰিব সকলোবিলাকৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তো এতিয়া আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি প্ৰথম প্ৰশ্নটোলৈকে আহিছোঁ প্ৰথম প্ৰশ্নটোত সুধিছে হু ইজ দ্য ৰিছেষ্ট কেণ্ডিডেট অফ আছাম ফাৰ্ষ্ট ফেচ ইলেকশ্যন হুইচ ৱাজ হেল্ড অন নাইণ্টিন এপ্ৰিল চ' ৰিচেণ্টলি যোৱা ঊনৈছ এপ্ৰিল তাৰিখত যি অনুষ্ঠিত হৈ গ'ল আমাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত যিসকল প্ৰাৰ্থী ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁলোকৰ ভিতৰৰ সকলোতকৈ ধনী প্ৰাৰ্থী কোন সেইটো হ'ল প্ৰশ্ন ইয়াত অকল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ কথাহে সুধিছে যি আমাৰ ঊনৈছ এপ্ৰিল তাৰিখত অনুষ্ঠিত হৈ গ'ল তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি হ'ব দিলৱৰা বেগম চৌধুৰী গতিকে দিলৱৰা বেগম চৌধুৰী হৈছে এই ফাৰ্ষ্ট ফেজৰ ইলেকশ্যনৰ সকলো কেণ্ডিডেটৰ ভিতৰত আটাইতকৈ ধনী কেণ্ডিডেট আছিলে ত' অলপ আমি ডিটেইলছত আলোচনা কৰিম তেওঁৰ বিষয়ে গতিকে থাৰ্টি ফাইভ ট'টেল কেণ্ডিডেটছ আছিলে ফাৰ্ষ্ট ফেজৰ বাবে যি ঊনৈছ এপ্ৰিল তাৰিখত অনুষ্ঠিত হৈ গ'ল আমাৰ ইলেকশ্যন ত' তাত আমাৰ পাঁচটা কনষ্টিটুৱেঞ্চিৰ বাবে হৈছিলে পাঁচটা সমষ্টিৰ বাবে সেই ইলেকশ্যন হৈছে সমষ্টিকেইটা আছিলে কাজিৰঙা শোণিতপুৰ লখিমপুৰ ডিব্ৰুগড় আৰু যোৰহাট গতিকে এই পাঁচটা সমষ্টিত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ হৈ গ'ল আৰু ইয়াত ট'টেল কেণ্ডিডেট আছিলে থাৰ্টি ফাইভ ট'টেল কেণ্ডিডেট আছিলে থাৰ্টি ফাইভ আৰু এই থাৰ্টি ফাইভগৰাকী কেণ্ডিডেটৰ ভিতৰত পোন্ধৰগৰাকী ফিফটিনছ আৰ ক্ৰ'ৰপতি গতিকে পোন্ধৰগৰাকী আছিলে কৌটিপতি আছিলে এই থাৰ্টি ফাইভ কেণ্ডিডেটছৰ ভিতৰত আৰু ইয়াৰে আটাইতকৈ ধনী আছিলে দিলৱৰা বেগম চৌধুৰী আৰু তেখেত কাজিৰঙা যিটো কনষ্টিটুৱেঞ্চি বা সমষ্টি তাত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু তেওঁ ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট হয় নিৰ্দলীয় প্ৰাৰ্থী আছিলে তেওঁ গতিকে তেখেতৰ ট'টেল যিটো এচেট বা তেওঁৰ যিটো সম্পত্তি সেইটো তেখেতে দাখিল কৰিছে ছেভেনটিন পইণ্ট ফাইভ এইট ক্ৰ'ৰ গতিকে সোতৰ দশমিক পাঁচ আঠ কোটি টকা হৈছে তেওঁৰ সম্পত্তি তেওঁৰ ফুৱেল ষ্টেচনো আছে পেট্ৰল পাম্প এনেধৰণৰ তেওঁৰ ফুৱেল ষ্টেচনো আছে আৰু ট'টেল তেওঁৰ এচেট হৈছে সম্পত্তি হৈছে ছেভেণ্টিন পইণ্ট ফাইভ এইট বা আমি এপ্ৰক্স চাৰে সোতৰ কোটি তেওঁৰ সম্পত্তি ষ্টাফৰ অস্থাফৰ দুয়োটাই মিলে চ' তাৰপিছত যদি আমি চাওঁ আপৰ কেণ্ডিডেট আছিলে ডিব্ৰুগড় সমষ্টিৰ মনোজ ধানোৱাৰ চ' তেখেতৰ যিটো সম্পত্তি ইয়াত দিয়া হৈছে ট'টেল নাইন পইণ্ট থ্ৰী টু ক্ৰৰ হয় ন দশমিক তিনি দুই কোটি টকা আর বিজেপির কেন্ডিডেট আসলে শোণিতপুর শোণিতপুর সমির এম এল এ রঞ্জিত দত্ত তোর সম্পত্তি ইয়াত দিয়া হয়েছিল দাখিল করেছিলেন এইট পয়েন্ট নাইন সেভেন ক্রোড় গিয়ে এদরে পনেরোগ আসে যখন ক্রোড়পতি হয় কৌটিপতি হয় ঠিক আছে সকলকে রিচেস্ট আসে দিলওয়ারা বেগম চৌধুরী এই ফার্স্ট ফেজর কথা আমি আলোচনা করল নেক্সট কুয়েশন কুয়েশন নম্বর টু ইয়াতে ই আসাম শিপেষ্ট ফ্লাইট ইজ লঞ্চড ইন জাট ৰুপিচ ওৱান ফিফটি কানেক্টিং লীলাবাৰী এণ্ড তেজপুৰ ইটছ আণ্ডাৰ হুইট স্কীম যে লীলাবাৰী আৰু তেজপুৰ সংযোগ কৰি মাত্ৰ এশ পঞ্চাছ টকাত আৰম্ভ হৈছে অসমৰ সস্তাতম বিমান ই কোনখন আঁচনিৰ অধীনত গতিকে একেবাৰে কম মূল্যৰ একেবাৰে সস্তা বা চিপ আৰু ইয়াৰ যিটো বেষ্ট ফেয়াৰ হয় বা ভাড়া হয় সেইটো হৈছে এশ পঞ্চাছ টকাত ট্ৰেভেল কৰিব পাৰিব লীলাবাৰীৰ পৰা তেজপুৰলৈকে গতিকে ইয়াত এখন আঁচনিৰ অধীনত কৰা হৈছে গতিকে এই আঁচনিখন কোনখন সেইটো হ'ল ইয়াতে প্ৰশ্ন ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এই হ'ব উৰাণ গতিকে উৰাণ নামৰ যিখন আঁচনি আপোনালোকে নিশ্চয় জানে আমি আগত আলোচনাও কৰিছিলোঁ এই আঁচনিখনৰ বিষয়ে গতিকে এই আঁচনিখনৰ অধীনত ৰিজনেল কিছু ফ্লাইটৰ ব্যৱস্থা কৰা হৈছে আঞ্চলিক যোগাযোগৰ বাবে কিছু ব্যৱস্থা কৰা হৈছে গতিকে আমি আলোচনা কৰিম নেক্সট লাইডত গতিকে লীলাবাৰীৰ পৰা তেজপুৰলৈকে এশ পঞ্চাছ টকাত বেচ যিটো ফেয়াৰ হয় বা ভাড়া হয় তাৰ জৰিয়তে ট্রেভেল করব গতি চিপেস্ট ফ্লাইট বলে কোয়া হয়েছে ওয়ান ফিফটি রুপিজত গতি স্কিমখান নাম হৈছে উড়ান তো আমি অল্প ডিটেইলস আলোচনা কৰিম এই বিষয়ে গতিহে চিপেস্ট বেস্ট ফেয়ার ওয়ান ফিফটি রুপিজ এটা বেস্ট ফেয়ার বুলি কলে এইটাই বুঝাব যে ইয়াৰ ইয়ার আরম্ভণির স্টার্টিং যদি প্রাইস হব বা ভাড়া হবো এই ওয়ান ফিফটি বলে কোয়াছে গতি ইয়াত এক্সট্ৰা যা টেক্স থাকিব বা আমি যদি এক্সট্ৰা লাগেজ কেরি তাৰ বাবে আৰু এক্সট্ৰা আমি ভাড়া দিব তো সেইবিল বাদ দি ইয়াত যিটো মূল ফেয়াৰ হ'ব ভাড়া হ'ব সেইটো ওৱান ফিফটি ৰুপিচ হ'ব গতিকে লীলাবাৰীৰ পৰা তেজপুৰলৈকে আৰু ইয়াক কোনে অপাৰেট কৰিব এলায়েন্স এয়াৰে অপাৰেট কৰিব গতিকে এইটো মনত লিখিব এলায়েন্স এলায়েন্স এয়াৰৰ দ্বাৰা ইয়াক অপাৰেট কৰা হ'ব ওৱান ফিফটি ৰুপিচ শ্বত কানেক্ট কৰা হ'ব লীলাবাৰী টু তেজপুৰ ত' ইয়াৰ পৰা আন কিছুমান ফ্লাইটছো আছে গুৱাহাটী টু শ্বিলং ফ'ৰ হাণ্ড্ৰেড ৰুপিচত তেওঁলোকে ট্ৰেভেল কৰিব পাৰিব তাৰপিছত বেংগালুৰু টু চালেম ট্ৰিপছ ত' ফাইভ টুৱেণ্টি ফাইভত ট্ৰেভেল কৰিব পাৰিব গতিকে এইখন এখন স্কীমৰ আণ্ডাৰত হৈছে আৰু এই স্কীমখনৰ নাম হৈছে উৰাণ আৰু ইয়াৰ যিটো ফুল ফৰ্মটো হৈছে উৰে দেছকা আম নাগৰিক গতিকে ইন চৰ্ট ইয়াক উড়ণ বুলি কোৱা হয় গতিকে এইখন কেতিয়া লঞ্চ কৰা হৈছিলে এই আঁচনিখন এইখন লঞ্চ কৰা হৈছিল দুহেজাৰ ষোল্ল চনত ইয়াত লঞ্চ কৰা হৈছিলে একৈছ অক্টোবৰ তাৰিখত চিভিল এভিয়েচন মিনিষ্ট্ৰীৰ দ্বাৰা ইয়াক লঞ্চ কৰা হৈছিলে দুহেজাৰ ষোল্লৰ একৈছ অক্টোবৰ তাৰিখত গতিকে আমাৰ ইম্পৰ্টেণ্ট হৈছে স্কীমখনৰ বিষয়ে সুধিব পাৰে গতিকে আমি স্কীমখনৰ বিষয়ে বেছি ভালকৈ জানিব লাগিব দুহেজাৰ ষোল্লৰ একৈছ অক্টোবৰ তাৰিখত চিভিল এভিয়েশ্যন মিনিষ্ট্ৰীৰ দ্বাৰা ইয়াৰ লঞ্চ কৰা হৈছিলে আৰু ইয়াৰ উদ্দেশ্যটো হৈছে ৰিজনেল কানেক্টিভিটি আমাৰ আঞ্চলিক সংযোগ কৰাৰ কাৰণে আমাৰ অঞ্চল ৰোড থাকিব বা ৰিজনেল যিবিলাক ৰুট সেইবিলাকক কানেক্ট কৰাৰ বাবে আৰু যাতে ট্ৰেভেলটো বেছি এফৰ্ডেবল হয় এফৰ্ড কৰিব পাৰে সাধাৰণ নাগৰিকো যাতে ফ্লাইটত উঠিব পাৰে বা ট্ৰেভেল কৰিব পাৰে তাৰ ব্যৱস্থা কৰাৰ বাবে কাৰণ যদি বেছি কষ্টলী হয় সাধাৰণ নাগৰিকে সেয়া কেতিয়াও নোৱাৰিব গতিকে সাধাৰণ নাগৰিকো যাতে ফ্লাইটৰ সুবিধাখিনি ল'ব পাৰে গতিকে সেইকাৰণে এফৰ্ডেবল আৰু ৰিজনেল কানেক্টিভিটিৰ কাৰণে এই স্কীমখন লঞ্চ কৰা হৈছিলে উৰাণ নামৰ এখন স্কীম দুহেজাৰ ষোল্ল চনৰ একৈছ অক্টোবৰ তাৰিখত ঠিক আছে আৰু ইয়াৰ স্কীমখনৰ এপ্লিকেবল হ'ব পিৰিয়ডৰ দহ বছৰৰ বাবে ইয়াক এপ্লিকেবল কৰা হৈছে স্কীমখনত হয়তো তাৰপিছত আকৌ এক্সটেণ্ড কৰিব পাৰে কিন্তু এতিয়ালৈকে দহ বছৰৰ বাবে ইয়াক এপ্লিকেবল হ'ব গতিকে স্কীমখনৰ বাবে জইণ্টলি কাম কৰিব ছাপৰ্ট কৰিব চেণ্ট্ৰেল গভমেণ্ট আৰু ষ্টেট গভমেণ্টছবিলাকে জইণ্টলি কাম কৰিব যিহেতু ইয়াত এফৰ্ডেবল হ'ব লাগিব কম খৰচত হ'ব লাগিব গতিকে চৰকাৰৰ ফালৰ পৰা কিছু সহায় দিয়া হ'ব বা কিছু ৰিলেক্সেশ্যন দিব টেক্সৰ ক্ষেত্ৰত ৰিলেক্সেশ্যন দিয়া হ'ব তো এইবিলাক চেণ্ট্ৰেল গভমেণ্টৰ পৰাও দিয়া হ'ব আৰু ষ্টেট গভৰ্ণমেণ্টৰ পৰাও দিয়া হ'ব গতিকে সেইকাৰণে এফৰ্ডেবল প্ৰাইচত বা কম খৰচতে ট্ৰেভেল কৰিব পাৰিব সাধাৰণ জনতাই তো এই উৰাণ আঁচনিখন কেইবাটাও ফেজ ছটা ফেজ অলৰেডি ইয়াৰ হৈছে গতিকে ছটা ফেজত পাৰ হৈ গৈছে উৰাণ ওৱান পইণ্ট জিৰ' এইটো ফাৰ্ষ্ট ফেজ আছিলে দুহেজাৰ সোতৰত এইটো আৰম্ভ হৈছিলে গতিকে পাঁচটা এয়াৰলাইনছে এশ আঠাইছ ফ্লাইট ৰুটছ দিয়া হৈছিলে প্ৰথম ফেজত তাত থাৰ্টি ছিক্স নিউলি মেড অপাৰেচনেল এয়াৰপৰ্টছৰ ব্যৱস্থা কৰা হৈছিলে তাৰপিছত উৰাণ টু পইণ্ট জিৰ' আহিলে এইটো দুহেজাৰ ওঠৰ আহিছিলে গতিকে প্ৰতিটো ফেজতে বেলেগ বেলেগ ইয়াত লক্ষ্য ৰখা হৈছে গতিকে এনেদৰে টু পইণ্ট জিৰ' থ্ৰী পইণ্ট জিৰ' তেনেদৰে আমাৰ ফেজবিলাক পাৰ হৈ গৈছে ওৰাণ ফ'ৰ পইণ্ট জিৰ' ফ'ৰ পইণ্ট ওৱান বা ফাইভ পইণ্ট ওৱান যিটো আমাৰ লাষ্ট লেটেষ্ট আমাৰ চলি আছে আৰু এই ফাইভ পইণ্ট ওৱানত গুৰুত্ব দিয়া হৈছে ইমপ্ৰুভ কানেক্টিভিটিটোক ইমপ্ৰুভ কৰাৰ কাৰণে ৰিম'ট ইণ্ডিয়া গতিকে আমাৰ ভিতৰত স্থানবিলাকতো যাতে কানেক্টিক কানেক্ট কৰিব পৰা যায় যদিও ফ্লাইটৰ ব্যৱস্থা কৰিব নোৱাৰে ৰিম'ট এৰিয়াবিলাকত তাত যাতে হেলিকপ্তাৰৰ জৰিয়তে মানুহে ট্ৰেভেল কৰিব পাৰে তাৰ ব্যৱস্থা কৰা হ'ব বা তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে গতিকে প্ৰতিটো ফেজতে ইয়াৰ এইম বেলেগ বেলেগ ৰখা হৈছে উদ্দেশ্য বা লক্ষ্য বেলেগ বেলেগ ৰখা হৈছে কিন্তু মূল উদ্দেশ্য এটাই যে ৰিজনেল যিটো কানেক্টিভিটিটোক গুৰুত্ব দিয়া হৈছে আৰু এফৰ্ডেবল প্ৰাইচত যাতে সকলোৱে সকলোৱে ট্ৰেভেল কৰিব পাৰে সেইটোৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু ইয়াৰ বাবে চেণ্ট্ৰেল আৰু ষ্টেট গভমেণ্ট দুয়োখন গভমেণ্টে সহায় কৰিছে এতিয়া জি এছ টিৰ ক্ষেত্ৰত ষ্টেট গভমেণ্টবিলাকে জি এছ টি ওৱান পাৰ্চেণ্টলৈকে ৰিডিউছ কৰিছে গতিকে গতিকে টিকট যেতিয়া আমি ল'ম তাত আমাৰ জি এছ টি লাগিব গতিকে সেই জি এছ টিটো ষ্টেট গভমেণ্টে ওৱান পাৰ্চেণ্টলৈকে ৰিডিউছ কৰি দিছে তেওঁৰ দৰে চেণ্ট্ৰেল গভমেণ্টো ছাবচিডি দিছে আৰু এয়াৰপৰ্ট অপাৰেটৰছবিলাকো তেওঁলোকক কিছু সহায় কৰিছে কাৰণ তেওঁলোকে কোনো পাৰ্কিং বা লেণ্ডিং বা ষ্ট'ৰেজ যিবিলাক চাৰ্জ লয় ত' সেই চাৰ্জবিলাক লোৱা নাই গতিকে পাৰ্কিং চাৰ্জ বা লেণ্ডিং চাৰ্জ বা ষ্ট'ৰেজ চাৰ চাৰ্জেছ এইবিলাক তেওঁলোকে এপ্লাই কৰা নাই তো এনেধৰণে সকলোৰে সহযোগত কম খৰচত ট্ৰেভেল কৰাৰ এটা ব্যৱস্থা কৰা হৈছে তেতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰীলৈকে ইয়াতে উঠিছে গুড ষ্টেট গেইন হায়েষ্ট ভোটাৰ টাৰ্ণ আউটছ ইন দ্য ফাৰ্ষ্ট ফেজ লোকসভা পলছ টুৱেণ্টি টুৱেণ্টি ফ'ৰ যে প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনত কোনখন ৰাজ্যই সৰ্বাধিক ভোটদান লাভ কৰিছে গতিকে ৰিচেণ্টলি আমাৰ যি ফাৰ্ষ্ট ফেজৰ ভোটগ্ৰহণ হৈ গ'ল ঊনৈছ এপ্ৰিল তাৰিখত গতি প্রথম পৰ্যায়ৰ লোকসভা নির্বাচনের কথা ইতে গতি প্রথম যে লোকসভা নির্বাচন অনুষ্ঠিত হয়ে গেল গোটাই ভারতবর্ষতে হয়েছে বিভিন্ন স্থান কোনখন কোন সর্বাধিক ভোটদান লাভ করা হয়েছে ভোটার যে টার্ন কোনখন ৰাজ্যৰ সকলতক বেশি হয় পার্সেন্টেজ যদি আমি চাও ভোটদান কৰা আসাম ওয়েস্ট বেঙ্গল ত্রিপুরা আর মণিপুর তো ইয়ার উত্তৰটো হব অপশন নম্বর সি হব ত্ৰিপুৰা গতি ত্রিপুরার ভোটদানের সংখ্যা সকলকে বেছি সৰ্বাধিক ভোটদান লাভ কৰিছে ত্ৰিপুৰাৰ পৰা গতিকে দুহেজাৰ চৌব্বিছৰ ঊনৈছ এপ্ৰিল তাৰিখত যি ভোটগ্ৰহণ হৈ গ'ল ফাৰ্ষ্ট পেজৰ লোকসভা ইলেকশ্যন দুহেজাৰ চৌব্বিছৰ ইয়াত আমি যদি গোটেই ভাৰতবৰ্ষৰ আমি ভোটাৰ টাৰ্ণ আউট চাওঁ তেনেহ'লে ছিক্সটি টু পইণ্ট থ্ৰী ছেভেন পাৰ্চেণ্ট ভোটাৰ টাৰ্ণ আউট হৈছে গতিকে গোটেই ভাৰতবৰ্ষৰ এভাৰেজ যদি আমি ধৰোঁ তেনেহ'লে ছিক্সটি টু পইণ্ট থ্ৰী ছেভেন পাৰ্চেণ্ট ভোটাৰ টাৰ্ণ আউট লাভ কৰা হৈছে ইমান পাৰ্চেণ্ট মানুহে ভোটদান কৰিছে সেইটো বুজাইছে কিন্তু আমি যদি ৰাজ্য হিচাপত চাওঁ সকলোতকৈ হায়েষ্ট বা সৰ্বাধিক লাভ কৰিছে ত্ৰিপুৰা ত্ৰিপুৰাৰ হায়েষ্ট ভোটাৰ টাৰ্ণ আউট প্ৰথম ফেজত আৰু পাৰ্চেণ্টেজটো হৈছে এইট্টি পইণ্ট ওৱান ছেভেন পাৰ্চেণ্ট গতিকে এইট্টি পাৰ্চেণ্টৰ ওপৰত তেওঁলোকৰ লোকসকলে ব্যক্তিসকলে বা নাগৰিকসকলে ভোটদান কৰিছে গতিকে ত্ৰিপুৰাৰ ভোটাৰ যিটো টাৰ্ণ আউট সেইটো সৰ্বাধিক হয় এইট্টি পইণ্ট ওৱান ছেভেন পাৰ্চেণ্ট ভোটদান কৰিছে এতিয়া ঠিক তেনেদৰে বাকী মেঘালয় মিজোৰাম নাগালেণ্ড এই ৰাজ্যবিলাকৰ টাৰ্ণ আউট হৈছে ছেভেণ্টি ফ'ৰ পইণ্ট টু ওৱান মেঘালয় তাৰপিছত ফিফটি ফ'ৰ পইণ্ট টু থ্ৰী পাৰ্চেণ্ট হৈছে মিজোৰামৰ নাগালেণ্ডৰ হৈছে ফিফটি ছিক্স পইণ্ট নাইন ওৱান পাৰ্চেণ্ট এনেধৰণে হৈছে অৰুণাচল প্ৰদেশৰ টাৰ্ণ আউট হৈছে ছিক্সটি চেভেন পইণ্ট ওৱান ফাইভ পাৰ্চেণ্ট আমাৰ যদি অসমৰ কথা কওঁ অসমৰ পাৰ্চেণ্টেজটো ঠিকেই আছে মোটামুটি ছেভেণ্টি টু পইণ্ট ওৱান জিৰ' পাৰ্চেণ্ট ভোটাৰ টাৰ্ণ আউট হয় গতিকে ফাৰ্ষ্ট ফেজত ইমানখিনি মানুহে ভোটদান কৰিছে আৰু যদি সকলোতকৈ ল'ৱেষ্ট আমি যদি চাওঁ সকলোতকৈ কম পৰিমাণৰ ভোটদান কৰিছে কোনখন ৰাজ্যই সেয়া হৈছে বিহাৰে বিহাৰৰ ভোটাৰ টাৰ্ণআউট হৈছে ফৰ্টি এইট পইণ্ট ফাইভ পাৰ্চেণ্ট ব্যক্তি মানে ফিফটি পাৰ্চেণ্ট মানুহ তাত ভোটদান কৰা নাই ফিফটি পাৰ্চেণ্টতকৈও কম মানুহে ভোটদান কৰিছে ঠিক আছে ত' এইবিলাক আমি মনত ৰাখিব লাগিব আৰু নেক্সট ফেজবিলাকতো আমি আলোচনা কৰিম আৰু গোটেই ফেজবিলাক লগ লগাই কোনখন ৰাজ্য সৰ্বাধিক হয় সেইবিলাকো আমি আলোচনা কৰিব লাগিব গতিকে পৰৱৰ্তী সময়ত আমি এইবিলাক আলোচনা কৰিম ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰলৈকে ইয়াতে সুধিছে হোৱাট ইজ দ্য ইণ্ডিয়াছ ৰেংক ইন দ্য ৰিচেণ্টলি ৰিলিজড ৱৰ্ল্ড চাইবাৰ ক্ৰাইম ইণ্ডেক্স চা শেহতীয়াকৈ প্ৰকাশ পোৱা বিশ্ব চাইবাৰ অপৰাধ সূচাংকত ভাৰতৰ স্থান কিমান গতিকে ৰিচেণ্টলি প্ৰকাশ পাইছে আমাৰ ৱৰ্ল্ড চাইবাৰ ক্ৰাইম ইণ্ডেক্স গতিকে ইয়াত আমাৰ ভাৰতৰ স্থান কিমান সেইটো হ'ল প্ৰশ্ন ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ হ'ব দ গতিকে ভাৰতৰ যিটো স্থান হৈছে দ টেন্থ ৰেংকত আছে আমাৰ ভাৰতবৰ্ষ ৱৰ্ল্ড চাইবাৰ ক্ৰাইম ইণ্ডেক্সত অলপ ডিটেইলছ আলোচনা কৰিম ছ' ৰিচেণ্টলি ইণ্টাৰনেশ্যনেল টিম অফ ৰিচাৰ্চাৰ্ছ তেওঁলোকে ৰিলিজ কৰিলে ৱৰ্ল্ড চাইবাৰ ক্ৰাইম ইণ্ডেক্স গোটেই বিশ্বৰ চাইবাৰ ক্ৰাইমৰ এটা ইণ্ডেক্স তেওঁলোকে প্ৰস্তুত কৰিছে কোনখন ৰাজ্যৰ সৰ্বাধিক হয় কোনখন ৰাজ্যৰ কিমান স্ক'ৰ হয় এই চাইবাৰ ক্ৰাইমৰ ক্ষেত্ৰত এতিয়া চাইবাৰ ক্ৰাইম মানে কি আপোনালোকে সকলোৱে নিশ্চয় জানে তথাপিও মই কৈছোঁ যদি কোনোবাই বুজিব পৰা নাই চ' চাইবাৰ ক্ৰাইম মানে হৈছে আমি এক প্ৰকাৰে সহজ অৰ্থত যদি কওঁ অনলাইন ক্ৰাইম বুলিও আমি ক'ব পাৰোঁ গতিকে আমাৰ কিছুমান ক্ৰাইম কেনেধৰণে হয় অনলাইন কিছুমান আমাৰ ক্ৰাইম হয় কাৰোবাৰ পাৰ্চনেল ইনফৰ্মেশ্যন চুৰ কৰা কাৰোবাৰ ডেটা চুৰ কৰিছোঁ কাৰোবাৰ বেংক একাউণ্টৰ পৰা তেওঁৰ পইচাও চুৰ কৰিব পাৰে বা কাৰোবাৰ লৈ ট্ৰেন্সফাৰ কৰিছে বিভিন্ন আমাক কিছুমান প্ৰডাক্ট যিবিলাক ভুৱা প্ৰডাক্ট আমাক বিক্ৰী কৰা হয় ফেক প্ৰডাক্ট আমাক বিক্ৰী কৰা হয় ত' এইবিলাক সকলোবিলাক আমাৰ চাইবাৰৰ জৰিয়তে হৈ আছে গতিকে চাইবাৰৰ জৰিয়তে যিবিলাক আমাৰ ক্ৰাইম হ'ব অনলাইনৰ জৰিয়তে যিবিলাক আমাৰ ক্ৰাইম হ'ব সকলোবিলাক চাইবাৰ ক্ৰাইমৰ ভিতৰতে পৰিব গতিকে কাৰোবাক আমি এক্সট্ৰশ্যন কৰিব পাৰোঁ কাৰোবাৰ আইডেণ্টিটি আমি চুৰ কৰিব পাৰোঁ কিবা আমি স্কেম কৰিব পাৰোঁ অনলাইনত গতিকে এই সকলোবিলাক হৈছে চাইবাৰ ক্ৰাইমৰ ভিতৰত পৰিব ঠিক আছে গতিকে চাইবাৰ ক্ৰাইম কোনখন দেশৰ সকলোতকৈ বেছি আমাৰ ভাৰতৰ স্থান কিমান সেইবিলাকৰ এটা ইণ্ডেক্স প্ৰস্তুত কৰা হৈছে আৰু এই যিটো ৰেংকিং হয় ইয়াত এশখন কাণ্ট্ৰীৰ ইয়াত তালিকাভুক্ত কৰা হৈছে গতিকে এশখন দেশ ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে আৰু তাৰ ভিতৰত ৰেংক দিয়া হৈছে গতিকে তালিকাখনত ৰাছিয়া একেবাৰে টপ পজিশ্যনত আছে ৰাছিয়া এক নম্বৰ পজিশ্যনত আছে আৰু ৰাছিয়াৰ সকলোতকৈ বেছি চাইবাৰ ক্ৰাইম হোৱা এখন দেশ হৈছে ৰাছিয়া এইটো মনত ৰাখিব লাগিব টপত আছে আমাৰ ৰাছিয়া আমি যদি ইয়াতে চাওঁ কাষৰ যিখন তালিকা ইয়াত দিয়া হৈছে যে এক নম্বৰত ৰাছিয়া আছে দুই নম্বৰত ইউক্ৰেইন আছে ইয়াত ৰাছিয়াৰ রাশিয়ার হৈছে ফিফটি এইট পইণ্ট থ্ৰী নাইন তাৰপিছত দুই নম্বর ইউক্ৰেইন থাৰ্টি ছিক্স পইণ্ট ফৰ ফৰ স্কোরবিল ইমান ইম্পৰ্টেণ্ট নহয় টপ যিটো পজিশ্যন এই আপোনালোকে মনত ৰাখিব ৰাছিয়া হয় দুই নম্বৰত ইউক্ৰেইন তিনি নম্বৰত চাইনা তাৰপিছত ইউনাইটেড ষ্টেটছ আছে নাইজেৰিয়া আছে ৰোমানিয়া আছে নৰ্থ কোৰিয়া আছে ইউনাইটেড কিংডম আছে আঠ নম্বৰ পজিশ্যনত ব্ৰাজিল আছে নম্বৰ আৰু ইণ্ডিয়া আছে দশ আৰু ইণ্ডিয়াৰ যিটো স্কৰ স্কোর ছিক্স পইণ্ট ওৱান থ্ৰী ঠিক আছে আমাৰ ভাৰতৰ স্থান কিমান বুলি সুধিলে ভাৰতৰ স্থান হ'ব আমাৰ দহ নম্বৰ টপ পজিশ্যনত কোন আছে ৰাছিয়া আছে ত' এইখিনি আমি মনত ৰাখিব লাগিব আৰু এই চাইবাৰ ক্ৰাইমৰ ক্ষেত্ৰত মই যিখিনি কথা ক'লোঁ এইবিলাক ইয়াত চোৱা হৈছে যেনে ধৰক টেকনিকেল প্ৰডাক্টছ বা ছাৰ্ভিচৰ ক্ষেত্ৰত যদি আমাৰ কিবা ক্ৰাইম হৈছে বিভিন্ন আমাক সেৱা আগবঢ়োৱা হয় অনলাইন তাৰ জৰিয়তে আমাক ফ্ৰড কৰিব পাৰে টেকনিকেল কিছুমান প্ৰডাক্টছৰ ক্ষেত্ৰত আমাক লগত ফ্ৰড হ'ব পাৰে ত' এইবিলাক ইয়াত অন্তৰ্ভুক্ত কৰা হ'ব সেইবিলাকক চাইবাৰ ক্ৰাইম বুলি ধৰা হৈছে এটেক্স বা এক্সটৰ্চন কাৰোবাক ধন দাবি করা অনলাইনৰ জৰিয়তে তো চাইবাৰ সাইবার ধৰা ধরা কাৰোবাৰ ডেটা বা আইডেন্টিটি কৰাটো আমাৰ ছচিয়েল যিবিলাক একাউণ্টছ থাকে ছচিয়েল মিডিয়ার একাউণ্টছবিলাক বিভিন্ন সমান হেক হয় তারপর চুৰ করা হয় তো চাইবাৰ সাইবার ভিতৰত পৰিব স্কেম হব পারে তো এনে বিষয়বিলাক ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে ঠিক আছে তো এটা নেক্সট কুশনালেক আছো কুশন নম্বর ফাইভ ইয়াতে সুদিছি হোয়াট ইজ দ্য রেঙ্ক অফ দেল্লি এয়ারপোর্ট ইন দ্য লিস্ট অফ ওয়ার্ল্ডস বিজিয়েস্ট এয়ারপোর্টস যে বিশ্বর আটাইতক ব্যস্ত বিমানবন্দর তালিকা দিল্লি বিমানবন্দর স্থান কিমান কি গতি আটাইতকৈ ব্যস্ত বা বিজিয়েস্ট যা এয়ারপোর্টস আছে তার এখন তালিকা প্রস্তুত করা হয়েছে আর তার ভিতর আমার দিল্লি কি নম্বর স্থানত আছে সেইটি হল আমার প্রশ্ন দিল্লি বিমানবন্দর নম্বৰ স্থানত আছে সেইটি হল আমার প্রশ্ন ত' ইয়াৰ উত্তৰটোও হ'ব অপশ্যন নম্বৰ বি হ'ব টেণ্ট গতিকে দিল্লী বিমান বন্দৰ স্থান হৈছে দহ নম্বৰ স্থানত আছে গতিকে আমি আলোচনা কৰিম একেবাৰে শীৰ্ষতনো কোন আছে সেই বিষয়ে আমি আলোচনা কৰিব লাগিব গতিকে আমি প্ৰথমতে জানিব লাগিব এ চি আইৰ বিষয়ে জানিব লাগিব যে এয়াৰপৰ্ট কাউন্সিল ইণ্টাৰনেশ্যনেল যাক চমুকে এ চি আই বুলি কোৱা হয় এইটো এটা অৰ্গেনাইজেশ্যন হয় এয়াৰপৰ্ট অথৰিটিছৰ আৰু এই এ চি আইৰ হেড কোৱাৰ্টাৰ হৈছে কেনেডাত আছে ইয়াৰ হেডকোৱাৰ্টাৰ আৰু এই অৰ্গেনাইজেশ্যনটোৱে অপাৰেট কৰে ম'ৰ দেন টু থাউজেণ্ড এয়াৰপৰ্টছ গোটেই ৱৰ্ল্ডত গোটেই বিশ্বত দুই হাজাৰতকৈ বেছি এয়াৰপৰ্ট তেওঁলোকে অপাৰেট কৰে এই এছিয়াই আৰু আমি এছিয়াইৰ বিষয়ে কিয় জানিবলৈ কাৰণ এই এছিয়াই বা এয়াৰপৰ্ট কাউন্সিল ইণ্টাৰনেশ্যনেলে এই ৰেংকিং প্ৰস্তুত কৰিছে গতিকে এছিয়াইৰ যিটো ৰেংকিং মতে আমাৰ দেলহী এয়াৰপৰ্টৰ যিটো স্থান বা যিটো ৰেংক সেইটো হৈছে দহ নম্বৰ ৰেংক হয় আৰু এই যিটো ৰেংকিংটো দুহেজাৰ তেইছৰ হয় তেইছৰ যিখিনি ডেটা সেই ডেটাৰ ওপৰত ভিত্তি কৰিয়ে বনোৱা হৈছে কাৰণ দুহেজাৰ চৌবিছৰ যিটো বছৰটো যিহেতু চলি আছে গতিকে দুহেজাৰ তেইছৰ ওপৰত ভিত্তি কৰিয়ে কিমান বিজি হয় কোনটো এয়াৰপৰ্ট কিমান বিজি কিমান তাত পেছেঞ্জাৰ্ছ গৈছে সেই এয়াৰপৰ্টত তো সেইবিলাক ইয়াত চোৱা হৈছে গতিকে দুহেজাৰ তেইছৰ ডেটাখিনিহে ইয়াত চোৱা হৈছে আৰু তো সেইমতে আমাৰ দেলহি এয়াৰপৰ্টৰ স্থান হৈছে দহ নম্বৰ দহ নম্বৰ বিজেপ এয়াৰপৰ্ট হয় গোটেই বিশ্বৰ ভিতৰত গতিকে এই এয়াৰপৰ্টটোত যদি আমি চাওঁ কিমান পেছেঞ্জাৰ্ছ দুহেজাৰ তেইছ বৰ্ষত ইয়াত আহিছে পেচেঞ্জাৰ্ছ আহিছে ইয়াত ছেভেণ্টি টু পইণ্ট টু মিলিয়ন পেচেঞ্জাৰ্ছ টুৱেণ্টি টুৱেণ্টি থ্ৰী ইয়াত আহিছে আৰু দুহেজাৰ বাইছতকৈ টুৱেণ্টি পাৰ্চেণ্টতকৈ অলপ বেছি টুৱেণ্টি পাৰ্চেণ্ট বুলি ধৰি ললোঁ টুৱেণ্টি পাৰ্চেণ্ট বেছি পেচেঞ্জাৰ দুহেজাৰ তেইছ বৰ্ষত আমি পাইছোঁ দেলহী এয়াৰপৰ্টে পাইছে ঠিক আছে এতিয়া এক নম্বৰত কোন আছে এক নম্বৰত আছে আটলান্তা ইউ এছ এ ইউ এছ এৰ আটলাণ্টা ত' প্ৰতি বছৰে আমি আটলান্তাৰ নামটো পাওঁৱেই বহু বছৰ ধৰি আটলান্তাই নাম্বাৰ ওৱানত আছে বিজিয়েষ্ট এয়াৰপৰ্টত চ' দুই নম্বৰত আছে ডুবাই তিনি নম্বৰত আছে ডালাছ ইউ এছ এ হয় এইটো চাৰি নম্বৰত লণ্ডন পাঁচ নম্বৰত আছে টকিঅ' জাপান গতিকে এনেদৰে টপ টেনত আমি যদি চাওঁ দহ নম্বৰত আছে নিউ দেলহী আছে ত' আমি নিউ দেলহি স্থানটো মনত ৰাখিব লাগিব যিহেতু টপ টেনত আছে আৰু প্ৰথম কোন হয় আটলান্তা হয় ইউ এছ এ ত সেইটো আমি মনত ৰাখিব লাগিব ঠিক আছে নেক্সট পইণ্টলৈকে আহিছোঁ কুৱেশ্যনলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ছিক্সলৈকে ইয়াতে সুধিছোঁ হুইটছ টিম ব্ৰক ইটছ অন ৰেকৰ্ড অফ দ্য হায়েষ্ট টিম স্ক'ৰ ইন আই পি এল হিষ্ট্ৰি যে কোনটো দলে আই পি এলৰ ইতিহাসত সৰ্বাধিক দলীয় স্ক'ৰৰ নিজা অভিলেখ ভংগ কৰিলে গতিকে আমি কিছুদিন আগতে বা দুই সপ্তাহমান আগতে আমি আলোচনা কৰিছিলোঁ কাৰেণ্ট এফেয়াৰ্চত যে সৰ্বাধিক দলীয় স্ক'ৰৰ অভিলেখ স্থাপন কৰা কোনটো দল হয় আই পি এলত আই পি এলৰ হিষ্ট্ৰিত সকলোকে বেছি ৰান কৰা কোনটো টিমে সকলকে বেছি রান করেছে তে ধরনের আমি একটা প্রশ্ন আলোচনা করছিলাম আর তার উত্তৰটো আছিল আমার সানরাজার্স হায়দ্রাবাদ কিন্তু কিছুদিন আগত পুনৰ একটা অভিলেখ সৃষ্টি করলে সেই একটা দলে অভিলেখ সৃষ্টি করেছে আর ইয়ার উত্তর আমার হব অপশন নম্বর এ হব সানরাজার্স হায়দ্রাবাদ হব গে সানরাজার্স হায়দ্রাবাদে আগৰ যিটো অভিলেখ আছিলে সেই তেওঁলোকে ভঙ্গ কৰিছে আৰু নতুন এটা হিষ্ট্ৰী ক্ৰিয়েট কৰিবলৈ সক্ষম হৈছে তো আমি আলোচনা কৰিম ইন ডিটেইলছ যে আমি আগত আলোচনা কৰিছিলোঁ যে ছানৰাইজাৰ্ছ হায়দৰাবাদে তেওঁলোকৰ এটা ৰেকৰ্ড ব্ৰেক কৰিছে আৰু সেইটো আই পি এল হিষ্ট্ৰীৰ সকলোকে বিগেষ্ট টীম ট'টেল হয় এটা টীমৰ যিটো স্ক'ৰ হয় ৰান হয় সেইটো সকলোকে বেছি আছিলে ছানৰাইজাৰ্ছ হায়দৰাবাদে স্ক'ৰ কৰিছিলে তিনি উইকেটৰ বিনিময়ত দুশ সতাত্তৰ ৰান কৰিছিলে টু ছেভেণ্টি ছেভেন ৰানচ কৰিছিলে বিছ অ'ভাৰত এগেইনষ্ট মুম্বাই ইণ্ডিয়ান মুম্বাই ইণ্ডিয়ানছৰ এগেইনষ্টত তেওঁলোকে এইখিনি স্ক'ৰ কৰিছিলে বিছ অ'ভাৰত টু ছেভেন ছেভেন আৰু এইটো আছিলে আই পি এল ইতিহাসত সকলোকে হায়েষ্ট স্ক'ৰ আছিলে গতিকে তেওঁলোকে এই অভিলেখ সৃষ্টি কৰিছিলে আৰু আমি তাত আলোচনা কৰিছিলোঁ যে দুহেজাৰ তেৰ বৰ্ষত আৰ চি বি এ স্ক'ৰ কৰিছিলে দুহেজাৰ তেৰ বৰ্ষত টু ছিক্সটি থ্ৰী ৰাণ কৰিছিলে পুনে ৱাৰিয়ৰৰ এগেইনষ্টত কৰিছিলে তো এইখিনি কথা আমি আলোচনা কৰিছিলোঁ আগৰ সেই ভিডিঅ'টিত আলোচনা কৰিছিলোঁ আৰু সেই সময়ত এইখিনিয়ে শুদ্ধ আছিলে কিন্তু আজিৰ তাৰিখত এইখিনি ভুল হ'ব কিয় ভুল হ'ব কাৰণ নতুন এটা আৰু হিষ্ট্ৰী ক্ৰিয়েট কৰা হ'ল ৰেকৰ্ড কৰা হ'ল সেয়া পোন্ধৰ এপ্ৰিল তাৰিখত এই হিষ্ট্ৰী বা এই অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে ছানৰাইজাৰ্ছ হায়দৰাবাদে তেওঁলোকৰ যি পূৰ্বৰ বা দুহেজাৰ চৌব্বিছ বৰ্ষতে আমাৰ যি তেওঁলোকে অভিলেখ কৰিছিলে টু ছেভেণ্টি চেভেন ৰানছ কৰিছিলে সেইটোতকৈ আৰু বেছি তেওঁলোকে ৰান কৰিলে পোন্ধৰ এপ্ৰিল তাৰিখত আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগলৰ এগেইনষ্টত তেওঁলোকে কৰিছে কিমান ৰান কৰিছে টু এইটি চেভেন ৰান কৰিলে গতিকে এতিয়া সেই একেটা দলেই হ'ব ছানৰাইজাৰ্ছ হায়দৰাবাদেই হ'ব কিন্তু কিমান স্ক'ৰ কৰিছে সেইটো বেলেগ হ'ব আগত আছিলে টু ছেভেণ্টি ছেভেন এতিয়া আমি ক'ব লাগিব টু এইট্টি চেভেন ৰানছ তেওঁলোকে কৰিছে কাৰ এগেইনষ্টত ৰয়েল চেলেঞ্জাৰ্ছ বেংগলৰ এগেইনষ্টত গতিকে এতিয়ালৈকে হায়েষ্ট বুলি ক'লে এইটোৱেই হ'ব হয়তো পৰৱৰ্তী সময়ত যদি আৰু বেলেগ হয় তেতিয়াহ'লে আমি এইখিনি কথা আকৌ ডিচকাছ কৰিব লাগিব আৰু এতিয়া আমাক ছেকেণ্ড হায়েষ্ট বুলি ক'লেও ছানৰাইজাৰ্ছ হায়দৰাবাদেই হ'ব কাৰণ ছেকেণ্ড হায়েষ্ট বুলি ক'লে টু ছেভেণ্টি চেভেন ৰানছ হয় আৰু সেইখিনি ৰাণো কোনে কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদেই কৰিছে ঠিক আছে তো এইখিনি আপোনালোকে মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ ছেভেন ইয়াতে সুধিছে হুইচ ইজ দ্য ফাৰ্ষ্ট ষ্টেডিয়াম ইন ইণ্ডিয়া টু ইউজ হাইব্ৰীড পিট্চ টেকন'লজি যে হাইব্ৰীড পিট্চ প্ৰযুক্তি ব্যৱহাৰ কৰা ভাৰতৰ প্ৰথমখন ষ্টেডিয়াম কোনখন যে আমাৰ যিবিলাক খেল হয় ক্ৰিকেট খেলবিলাক হয় এখন পিট্চত সেই খেল হয় আমি যিসকলে ক্ৰিকেট খেল চাওঁ বা তাৰ বিষয়ে কিছু আমাৰ সাধাৰণ নলেজ আছে তো আমি সকলোৱে জানো পিটছ বুলি ক'লে কোনখনক বুজায় এতিয়া সেই পিট্চখন তাক প্ৰস্তুত কৰা হয় বহুদিনৰ পৰা বহুত কষ্ট কৰি সেই পিটছবিলাক প্ৰস্তুত কৰা হয় চাইণ্টিফিকেলি তাক প্ৰুভ কৰা হয় কিন্তু প্ৰশ্নটোত আমাক সুধিছে হাইব্ৰীড পিটছৰ কথা গতিকে হাইব্ৰীড পিট্চ প্ৰযুক্তি ব্যৱহাৰ কৰা ভাৰতৰ প্ৰথমখন ষ্টেডিয়াম কোনখন হ'ব আমি আলোচনা কৰিম হাইব্ৰীড পিটছ নকি আমি উত্তৰটো জানি লৈছোঁ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হ'ব ধৰ্মশালা ষ্টেডিয়াম গতিকে ধৰ্মশালা ষ্টেডিয়ামখন হৈছে প্ৰথমখন ষ্টেডিয়াম ভাৰতবৰ্ষৰ যিখন ষ্টেডিয়ামত হাইব্ৰীড পিটছ প্ৰযুক্তি ব্যৱহাৰ কৰা হৈছে তেতিয়া আমি ডিটেইলছত আলোচনা কৰিম যে হিমাচল প্ৰদেশ ক্ৰিকেট এছ'চিয়েচন ষ্টেডিয়াম হিমাচল প্ৰদেশৰ যিখন ধৰ্মশালাত আছে ত' এই ষ্টেডিয়ামখনে ইনষ্টল কৰিলে নতুন এটা টেকন'লজি তেওঁলোকে এপ্ৰুভ কৰিছে হাইব্ৰীড পিটছ আৰু এয়া এপ্ৰুভ কৰা হৈছে বি চি চি আৰ দ্বাৰা এপ্ৰুভ কৰা হৈছে গতিকে ক্ৰিকেট কণ্ট্ৰল ব'ৰ্ড আমাৰ ভাৰতৰ তেওঁলোকে এপ্ৰুভ কৰিছে আৰু ভাৰতৰ প্ৰথমখন পিটছ হ'ব এইখন আৰু এই হাইব্ৰীড পিটছবিলাক কোনে ইনষ্টল কৰি এটা কোম্পেনীয়ে ইনষ্টল কৰিব আৰু কোম্পেনীটোৰ নাম আপোনালোকে মনত দেখিব এছ আই এছ গ্ৰাছ বুলি কোৱা হয় এছ আই এছ গ্ৰাছ এই কোম্পেনীটোৱে ইনষ্টল কৰিব এই হাইব্ৰীড পিটছ আৰু এই কোম্পেনীটো হৈছে এটা নেডাৰলেণ্ড বেষ্ট এটা কোম্পেনী হয় নেডাৰলেণ্ডৰ কোম্পেনী হয় গতিকে এই কোম্পেনীটোৱে এছ আই এছ গ্ৰাছ এই কোম্পেনীটো আমাৰ ভাৰতবৰ্ষতো আহিলে ভাৰতবৰ্ষতো বিভিন্ন স্থানত এতিয়া বনাব আমাৰ পিটছসমূহ আৰু যেতিয়া আই চি চিয়ে এলাউ কৰিলে ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউঞ্চিলে এলাউ কৰিলে যে হাইব্ৰীড যিটো ছাৰফেচ হাইব্ৰীড পিট্চাৰ কৰিব পাৰিব টি টুৱেণ্টি বা পঞ্চাছ অভাৰৰ যিবিলাক আমাৰ খেল হ'ব এইবিলাকত ব্যৱহাৰ কৰিব পাৰিব বুলি এলাউ কৰিছে আই চি চিয়ে আৰু তাৰপিছতে এছ আই এছ গ্ৰাছ আমাৰ ভাৰতবৰ্ষত প্ৰৱেশ কৰিলে ভাৰতবৰ্ষতো হয়তো এতিয়া বেলেগ বেলেগ ষ্টেডিয়ামবিলাকতো বনোৱা হ'ব হাইব্ৰীড পিটছ এতিয়া আমি জানিব লাগিব হাইব্ৰীড পিট্চনো কি হয় চ' হাইব্ৰীড পিটছত আমাৰ সাধাৰণতে যি পিটছত গ্ৰাছ থাকিব সেই গ্ৰাছত ইয়াত প্লাষ্টিক ফাইবাৰছৰ ব্যৱহাৰ কৰা হ'ব গ্ৰাছো থাকিব তাৰ লগতে প্লাষ্টিক ফাইবাৰছৰো ব্যৱহাৰ কৰা হ'ব আৰু ইয়াৰ কালাৰটো ইউজুৱেলি গ্ৰীণ কালাৰৰে হ'ব গতিকে আপোনালোকে ভিডিঅ'টোত দেখিছে তো এনেদৰে টেকন'লজিৰ জৰিয়তে বা মেচিনৰ জৰিয়তে ইয়াক ইনষ্টল কৰা হ'ব এই প্লাষ্টিক ফাইবাৰছবিলাক আৰু এই ফাইবাৰছৰ যিটো লেন্থ থাকিব কিমান দীঘল হ'ব লাগিব সেইবিলাক আমাৰ গ্ৰাছৰ যিটো লেন্থৰ লগত সমানেই থাকিব গতিকে ইয়াৰ ডিফাৰেণ্ট নেদেখিব বেলেগ নেদেখিব গতিকে এনেধৰণে গ্ৰাছৰ লগতে প্লাষ্টিক ফাইবাৰ যিটো সংমিশ্ৰণ কৰি যি পিটছ বনোৱা হ'ব এইটো হ'ব হাইব্ৰীড পিট্চ বুলি কোৱা হ'ব আৰু এই পিটছত একচুৱেলি কিয় ব্যৱহাৰ কৰা হ'ব হাইব্ৰিড পিট্চৰ কি উপকাৰিতা থাকিব বা কি ইয়াৰ বেনিফিটছ হ'ব তো ইয়াৰ বেনিফিট এইটোৱেই হ'ব সাধাৰণতে আমাৰ এখন পিটছত বহুকেইখন মেটচ কৰিব নোৱাৰি বহুকেইখন মেটচ খেলিব নোৱাৰে এখন পিটছত সেইবিলাক আকৌ সঘনাই ৰিপেয়াৰ কৰিব লগা হয় কিন্তু হাইব্ৰীড পিটছত বহুকেইখন মেটচ খেলিব পাৰিব আৰু ইয়াৰ ৰিপেয়াৰিংটো বহুত সহজতে হ'ব সহজ পদ্ধতিৰ জৰিয়তে ইয়াক ৰিপেয়াৰ কৰিব পৰা যাব গতিকে কম খৰচত হ'ব সময় কম লাগিব আর পিটসবিল মেইনটেইন বহুত ভালদরে মেইনটেইন করবা যাব গতি এনে ধরনের কিছু আর বেনিফিট আছে টেকনিক্যাল কিছু বেনিফিটস থাকিব তো সেইবিল কারণতে হাইব্রিড পিটসর ব্যবহার করা হয়েছে ঠিক আছে তো এটি আস নেক্সট কুয়েশন কুয়েশন নম্বর এইটলেক ইয়াতে সুদিছে হু ইজ দ্য এম ডি অফ ইন্টারনেশনাল মনেটারি ফাণ্ড হু হেজ বিন ইলেক্টেড ফর দ্য সেকেন্ড ফাইভ ইয়ার টার্ম সে দ্বিতীয় পাঁচ বছরের কার্যকালের নির্বাচিত হওয়া আন্তরাষ্ট্রীয় মুদ্রা নিধির এম ডি খুন হয় ইয়াতে মেনেজিং ডাইৰেক্টৰৰ কথা সুধিছে এম ডিৰ কথা সুধিছে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ ত' আমাৰ যিকেইটো আমাৰ এই কুৱেশ্যনটো আহে গতিকে ৰিচেণ্টলি ছেকেণ্ড ফাইভ ইয়াৰ টাৰ্মছৰ বাবে পুনৰ সেই আগৰ যিগৰাকী আমাৰ মেনেজিং ডাইৰেক্টৰ আছিলে আই এম এফৰ তেওঁকে নিৰ্বাচিত কৰা হৈছে গতিকে কোন হয় ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি হ'ব ক্ৰিষ্টালিনা জৰ্জিভা গতিকে ক্ৰীষ্টালিনা জৰ্জিভা চ' তেখেতক পুনৰ অহা পাঁচ বছৰলৈকে দ্বিতীয় টাৰ্মৰ বাবে তেখেতক নিৰ্বাচিত কৰা হৈছে গতি আপনাদের মনত রাখি যে এম ডি বা ম্যানেজিং ডাইরেক্টর আইএমএফর পাঁচ বছর টার্ম থাকে পাঁচ বাবে নিয়োগ করা হয় আর অলরেডি ক্রিস্টিয়ানা জরজিভা তেখেতে এম ডি হিসাবে আছে আর ইয়ার পিছর যেটা টার্ম স্টার্ট হব এক অক্টোবর অক্টোবরের পৰা স্টার্ট হব দু হাজার চব্বিশ বর্ষর আর এই টার্মটি তোতেই থাকি গতি ইয়াত ইত্যাদ নির্বাচিত করা হয়েছে নেক্সট ফাইভ ইয়ার বাবে বা আপনাদের মনত দেখিব আর এই আই এম এফর যদি ডাইরেক্টর ম্যানেজিং ডাইরেক্টর ইয়াৰ এপইণ্ট কেনেদৰে কৰা হয় নিয়োগ কেনেদৰে কৰা হয় এক্সিকিউটিভ বৰ্ডৰ দ্বাৰা কৰা হয় আৰু দুহেজাৰ চাৰি চনত আই এম এফ এডপ্ট কৰিছিল এখন পলিচি এডপ্ট কৰিছিলে মেনেজিং ডাইৰেক্টৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত যে সহমতৰ জৰিয়তে নিয়োগ কৰিব পাৰিব এপইণ্ট কৰিব পাৰিব কনচেঞ্চাছৰ জৰিয়তে সহমতৰ জৰিয়তে গতিকে এই বছৰ ক্ৰিষ্টিয়ানা জিঅ'জিভাই একমাত্ৰ কেণ্ডিডেট আছিলে তেওঁক নমিনেট কৰা হৈছিলে প'ষ্টটোৰ বাবে কোনো বেলেগ কেণ্ডিডেট নাছিলে গতিকে তেখেতেই অহা পাঁচ বছৰ টাৰ্মৰ বাবে তেখেতেই থাকিব তো এইখিনিতে আই এম এফৰ বিষয়ে কিছু আমাৰ যিকে কুৱেশ্যন একজামত সোধে যে আই এম এফৰ ফুল ফৰ্ম কি সোধে ইণ্টাৰনেশ্যনেল মনেটেৰী ফাণ্ড হয় কেতিয়া এষ্টাব্লিছ হৈছিল সোধে নাইণ্টিন ফ'ৰ্টি ফ'ৰত জুলাইত এষ্টাব্লিছ হৈছিলে এখন কনফাৰেন্সৰ জৰিয়তে ব্ৰিটন উটছ কনফাৰেন্সত এই বিষয়ে প্ৰস্তাৱ প্ৰস্তাৱিত কৰা হৈছিলে আৰু কেতিয়াবা ইয়াৰ ফৰ্মেশ্যনৰ কথা সোধে ইয়াক পিছত আকৌ গঠন কৰা হ'ল আই এম এফক সেয়া হৈছে নাইণ্টিন ফ'ৰ্টি ফাইভৰ সাতাইছ ডিচেম্বৰ তাৰিখত আৰু এই গঠন কৰাৰ সময়ত ইয়াৰ মেম্বাৰ কাণ্ট্ৰি আছিলে টুৱেণ্টি নাইন গতিকে ঊনত্ৰিছখন মেম্বাৰ কাণ্ট্ৰীৰ জৰিয়তে ইয়াক গঠন কৰা হৈছিলে গতিকে কেতিয়াবা কনফিউজন হয় এষ্টাব্লিছ ফৰ্মেশ্যন এইবিলাকৰ মাজত গতিকে এখন কনফাৰেন্সত এই বিষয় উখাপন হৈছিলে সেয়া আছিলে নাইণ্টিন ফ'ৰ্টি ফ'ৰৰ জুলাই মাহত কিন্তু পৰৱৰ্তী সময়ত ইয়াক ফৰ্মেট কৰা হ'ল নাইণ্টিন ফ'ৰ্টি ফাইভৰ সাতাইছ ডিচেম্বৰ তাৰিখত ঊনত্ৰিছ কাণ্ট্ৰীৰ মেম্বাৰ কাণ্ট্ৰীৰ জৰিয়তে ইয়াক আৰম্ভ কৰা হৈছিলে গতি বর্তমান ইয়ার কি মেম্বার কান্ট্রি আছে ওয়ান নাইন্টি মেম্বার কান্ট্রিজ আছে বর্তমান সময়ত এট প্রেজেন্ট আর ইয়ার হেড কোয়ার্টার হয়েছে ওয়াশিংটন ডিসি তো এইখানে ইম্পর্টেন্ট পয়েন্টস হয় আপনারা মনত রাখব আই এমএফর বিষয়ে আর আই এম এফে কি করে যে এখন দেশ এই যা মেম্বার কান্ট্রি আছে বর্তমান আমার ওয়ান নাইনটি মেম্বার কান্ট্রি আছে তো এই মেম্বার বিলাক কি করব যদি সেই দেশত কিবা আর্থিক সংকট হয় তেতিয়া সহায় কৰিব আই এম এফৰ পৰা বিত্তীয় সহায় আগবঢ়াব এনে কিবা ফাণ্ড বা ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে ফাণ্ড তেওঁলোকে নিদিয়ে আই এম এফে নিদিয়ে আই এম এফে তেতিয়াহে ফাণ্ড দিব তেতিয়াহে বিত্তীয় সাহাৰ্য দিব যেতিয়া এখন দেশ আৰ্থিক সংকটত বা কবলত পৰিব তেতিয়াহে সহায় কৰিব গতিকে এয়া আমাৰ যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে কেতিয়া হৈছিলে নাইণ্টিন থাৰ্টি নাইনত আমাৰ দ্বিতীয় ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হৈছিলে দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে নাইণ্টিন থাৰ্টি নাইনত শেষ কৰিছিলে নাইণ্টিন ফৰ্টি ফাইভত আৰু সেই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ছোৱাত তাৰ লগত জড়িত দেশসমূহ এই বিশ্বযুদ্ধৰ লগত জড়িত দেশসমূহ সকলোবিলাকৰে আৰ্থিক সংকটে দেখা দিছিলে আৰু সেই সময়ছোৱাতে কি কৰা হৈছিলে এই সংকটৰ পৰা হাত সাৰিবলৈ বা এই বিপদৰ পৰা হাত সাৰিবলৈ এই আই এম এফৰ গঠন কৰা হৈছিলে ঠিক আছে গতিকে এই যিবিলাক মেম্বাৰ কাণ্ট্ৰি আছে মেম্বাৰ কাণ্ট্ৰিবিলাককহে সহায় কৰিব ঠিক আছে তো এতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইনলৈকে ইয়াতে উলিছোঁ ৱেন ইজ দা ৱৰ্ল্ড হেৰিটেজ ডে চেলিব্ৰেটেড এভ্ৰ ইয়াৰ যে প্ৰতি বছৰে কেতিয়া বিশ্ব ঐতিহ্য দিৱস পালন কৰা হয় প্ৰতি বছৰে পালন কৰা হয় বিশ্ব ঐতিহ্য দিৱস ত' কিমান তাৰিখত পালন কৰা হৈছে ৰিচেণ্টলি পালন কৰা হৈছে ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হ'ব ওঠৰ এপ্ৰিল গতিকে ৰিচেণ্টলি ওঠৰ এপ্ৰিল তাৰিখত পালন কৰা হ'ল বিশ্ব ঐতিহ্য দিৱস গতিকে বিশ্ব ঐতিহ্য দিৱসনো কি সেই বিষয়ে আমি অলপ জানিব লাগিব গতিকে প্ৰতি বছৰে ওঠৰ এপ্ৰিল তাৰিখতে পালন কৰা হয় আৰু ইয়াক ইণ্টাৰনেশ্যনেল ডে ফৰ মনুমেণ্টছ এণ্ড চাইটছ বুলিও আমি ক'ব পাৰোঁ বা জনা যায় ইণ্টাৰনেশ্যনেল ডে' ফ'ৰ মনোমেণ্টছ এণ্ড চাইটছ বুলিও ইয়াক জনা যায় তো ইয়াৰ উদ্দেশ্য কি ইয়াৰ উদ্দেশ্যটো হৈছে আমাৰ বিভিন্ন আমাৰ হেৰিটেজ কালচাৰেল হেৰিটেজবিলাক আছে আমাৰ তাজমহল হওক ৰেড ফৰ্ট হওক গতিকে আমাৰ অকল ইণ্ডিয়া বুলি নহয় গোটেই বিশ্বতে সকলো দেশতে তেওঁলোকৰ কালচাৰেল হেৰিটেজবিলাক আছে গতিকে এইবিলাক আমি কি কৰিবলগীয়া প্ৰিজাৰ্ভ কৰাটো যথেষ্ট প্ৰয়োজন কাৰণ আমাৰ ভুলৰ বাবেই হওক বা বিভিন্ন কাৰণ এইবিলাক আমাৰ মাজৰ পৰা হেৰাই যাব পাৰে জহি খহি যাব পাৰে গতিকে ইয়াক আমি প্ৰিজাৰ্ভ কৰিব লাগিব গতিকে ইয়াৰ বাবে এটা সজাগতা আমি বিয়পাব লাগিব গতিকে এটা এৱাৰনেছৰ বাবে এই দিৱসটো প্ৰতিবছৰে পালন কৰা হয় আৰু এই দুহেজাৰ চৌব্বিছ বৰ্ষৰ যিটো থিম আছিলে সেইটো হৈছিলে ডিজাষ্টাৰ্ছ এণ্ড কনফ্লিকছ থ্ৰু দ্য লেণ্ডছ অফ দ্য ভেনিচাৰ্ডাৰ ত এইটো আছিলে দুহেজাৰ চৌব্বিছ বৰ্ষৰ থিম আছিলে থিমটো আপোনালোকে মনত লিখিব তো এতিয়া আছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেনলৈকে ইয়াতে উঠিছে হু হেজ বিন এপইণ্টেড এজ দ্য নেক্সট চীফ অফ ইণ্ডিয়ান নেভি যে ভাৰতীয় নৌ সেনাৰ পৰৱৰ্তী মুৰববী হিচাপে কাক নিযুক্তি দিয়া হৈছে ত' ৰিচেণ্টলি নৌ সেনাৰ পৰৱৰ্তী যি মুৰববী হ'ব চীফ হ'ব ইণ্ডিয়ান নেভীৰ সেয়া এপইণ্ট কৰা হৈছে গতিকে কাক এপইণ্ট কৰা হৈছে সেইটো হ'ল প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হ'ব দীনেশ কুমাৰ ত্ৰিপাঠী গতিকে দীনেশ কুমাৰ ত্ৰিপাঠী হ'ব নেক্সট চীফ ইণ্ডিয়ান নেভীৰ গতিকে তেখেতে চাৰ্ছ বা তেওঁৰ কাৰ্যভাৰ গ্ৰহণ কৰিব দুহেজাৰ চৌবিছৰ ত্ৰিছ এপ্ৰিল তাৰিখত তেখেতে কাৰ্যভাৰ গ্ৰহণ কৰিব নতুন চীফ হিচাপে ইণ্ডিয়ান নেভিৰ গতিকে বৰ্তমান আমি যদি চাওঁ কাৰেণ্টলি নেভিৰ চীফ হৈছে ইণ্ডিয়ান নেভীৰ চীফ হৈছে আৰ হৰিকুমাৰ গতিকে তেখেতে ৰিটায়াৰ্ড হ'ব আৰু তাৰপিছতে দীনেশ কুমাৰ ত্ৰিপাঠীয়ে দায়িত্বভাৰ গ্ৰহণ কৰিব তেতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেনলৈকে ইয়াতে সুধিছে ৰিচেণ্টলি ত্ৰিৰাংগী বৰফি হেজ বিন গিভেন জি আই টেক ইট ইজ ৰিলেটেড টু হুইচ চিটি যে শেহতীয়াকৈ তিনি ৰঙী বৰফিক জি আই টেগ দিয়া হৈছে কোনখন চহৰৰ লগত ইয়াৰ সম্পৰ্ক আছে সেইটো হ'ল প্ৰশ্ন গতিকে প্ৰতিটো সপ্তাহতে আমি জি আই টেগৰ বিষয়ে আলোচনা কৰি আছোঁ গতিকে জি আই টেগ বিভিন্ন ৰাজ্যত বিভিন্ন চহৰত বিভিন্ন প্ৰডাক্টৰ ওপৰত জি আই টেগ দিয়া হৈ আছে গতিকে ইয়াতে আমাক আজিৰ প্ৰশ্নটো সুধিছে যে তিনি ৰঙী বৰফিৰ কথা সুধিছে তিনিটা ৰংযুক্ত বৰফি ত' এই বৰফিক কোনখন চহৰৰ লগত সম্পৰ্ক আছে সেইটো হ'ল প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি বাৰাণসী গতিকে বাৰানসী চহৰৰ লগত ই জড়িত হয় এই বিষয়ে আমি অলপ আলোচনা কৰিম গতিকে আপোনালোকে ইয়াত দেখিছে ছবিত তিনি ৰঙী বৰফি ট্ৰাই কালাৰ হয় তিনিটা কালাৰ আছে ইয়াতে আপোনালোকে দেখিছে ত' এই বৰফি বাৰাণসী চহৰৰ লগত জড়িত তাত এই বৰফীবিধ পোৱা যায় ত' ইয়াত হিষ্ট্ৰিও আছে অলপ ইতিহাস জড়িত আছে সেই বিষয়ে আমি আলোচনাও কৰিম গতিকে ষোল্ল এপ্ৰিল দুহেজাৰ চৌব্বিছত বাৰানসীৰেই এই ট্ৰি ৰঙী বৰফি বা তিলি কালাৰৰ ট্ৰাই কালাৰৰ যিটো বৰফি ইয়াক দিয়া হৈছে জি আই টেগ দিয়া হৈছে ত' ইয়াৰ উপৰি আন এটা প্ৰডাক্ট সেইটো হৈছে বাৰানসীৰে প্ৰডাক্ট হয় ছবি আপোনালোকে তলত দেখিছে ঢলুৱা মূৰ্তি মেটেল কাষ্টিং ক্ৰাফ্ট গতিকে মেটেলৰ এই বনোৱা হয় বিভিন্ন আইডল বিভিন্ন প্ৰতিমূৰ্তিবিলাক বনোৱা হয় ত' বাৰানসীৰ এইটো এটা উদ্যোগ হয় ত' ইয়াকো দিয়া হৈছে জি আই টেগ দিয়া হৈছে তো এই দুয়োটাই আপোনালোকে মনত ৰাখিব আৰু ত্ৰিৰংগী বৰফিটো বেছি ইম্পৰ্টেণ্ট হয় এইকাৰণে কাৰণ ইয়াৰ লগত ইতিহাস অলপ জড়িত হৈ আছে গতিকে ইণ্ডিপেণ্ডেঞ্চৰ সময়ছোৱাত সাধাৰণতে যেতিয়া আমাৰ ভাৰত ত্যাগ আন্দোলন হৈছিলে ভাৰত ত্যাগ আন্দোলন কেতিয়া হৈছিলে নাইনটিন ফৰ্টি টুত হৈছিলে ঊনৈছশ বিয়াল্লিছ চন বুলি ক'লে আমি কুইট ইণ্ডিয়া মুভমেণ্টৰ কথা আমি জানো গতিকে সেই সময়ছোৱাত এখন দোকানতে এই বৰফি বনোৱা হৈছিলে আৰু সেই সময়ত যিবিলাক ইণ্টেলিজেঞ্চ যিবিলাক মিটিংছ হৈছিলে সেইবিলাকত ইয়াৰ ব্যৱহাৰ কৰিছিলে বা তেওঁলোকে গ্ৰহণ কৰিছিলে ত্ৰিৰংগী এই ট্ৰাই কালাৰ বৰফিবিলাক ব্যৱহাৰ কৰিছিলে আৰু কেতিয়াবা চিক্ৰেট কিছুমান ইনফৰ্মেশ্যন পাছ কৰাৰ বাবেও এই ট্ৰাই কালাৰ বৰফি ব্যৱহাৰ কৰা হৈছিলে নাইনটিন ফৰ্টি টুৰ সময়ছোৱাত গতিকে তেতিয়াৰ পৰা ইয়াক যথেষ্ট পপুলাৰ হয় আৰু এখন দোকানতে প্ৰথম ইয়াক বনোৱা হৈছিলে আৰু পৰৱৰ্তী সময়ত আন আন দোকানবিলাকতো বনোৱা হয় গতিকে এইটো নাইনটিন ফৰ্টি টুৰ সময়ছোৱাত ইয়াক ইনভেণ্ট হৈছিলে বুলি আমি ক'ব পাৰোঁ চ' তাৰপিছত যিটো আছে থলুৱা মূৰ্তি মেটেল কাষ্টিং ক্ৰাফ্ট হয় সাধাৰণতে এইটো বাৰানসীৰ কাছীপোৰা লগত জড়িত বাৰানসীৰ এখন ঠাইত কাছীপুৰাৰ লগত জড়িত হয় আৰু এলেকে মেটেলৰ যিবিলাক আইডলবিলাক মূৰ্তিবিলাক বনায় ঠিক আছে চ' ইয়াৰ পৰা আপোনালোকে মনত ৰাখিব এতিয়ালৈকে বেনাৰছ যিটো ৰিজন হয় অঞ্চল হয় তাত থাৰ্টি ফ'ৰ প্ৰডাক্টছে জি আই ট্যাগ লাভ কৰিছে আৰু ছেভেণ্টি ফাইভ প্ৰডাক্টছ উত্তৰ প্ৰদেশৰ গতিকে আমাক যদি সোধে গতিকে উত্তৰ প্ৰদেশৰ এতিয়ালৈকে ছেভেণ্টি ফাইভ প্ৰডাক্টছে জি আই ট্যাগ লাভ কৰিছে ত' এইটো আপোনালোকে মনত ৰাখিব নেক্সট প্ৰশ্নলৈকে আহিছোঁ কুৱেশ্যন নম্বৰ টুৱেলভলৈকে ইয়াতে সুধিছে হু অৰ্ড দ্য বেষ্ট এয়াৰপৰ্ট এৱাৰ্ড এট দ্য স্কাই ট্ৰেক্স এৱাৰ্ডছ টুৱেণ্টি টুৱেণ্টি ফ'ৰ গতিকে স্কাই ট্ৰেক্স এৱাৰ্ড দুহেজাৰ চৌব্বিছত কোনে শ্ৰেষ্ঠ বিমান বন্দৰৰ বঁটা লাভ কৰিছে ত' ৰিচেণ্টলি দিয়া হৈছে স্কাই ট্ৰেক্স এৱাৰ্ড দুহেজাৰ চৌব্বিছ আৰু ইয়াত শ্ৰেষ্ঠ বিমান বন্দৰ সকলোতকৈ উত্তম বিমান বন্দৰ গোটেই বিশ্বৰ ভিতৰত কোনে কোনটো বিমান বন্দৰে লাভ কৰিছে সেইটো হ'ল প্ৰশ্ন তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হামাদ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট হামাদ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ ক'ত আছে হামাদ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট সেই বিষয়ে আমি জানিব লাগিব গতিকে এয়া আছে কাটাৰ দোহা কাটাৰৰ দোহাত অৱস্থিত হামাদ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট এই এয়াৰপৰ্টটোৱে লাভ কৰিছে বিশ্বৰ বেষ্ট এয়াৰপৰ্টৰ টাইটেল খিতাপ লাভ কৰিছে আৰু এই এৱাৰ্ডটোক কোৱা হয় স্কাই ট্ৰেক্স ৱৰ্ল্ড এয়াৰপৰ্ট এৱাৰ্ড বুলি কোৱা হয় ঠিক আছে ত' ইয়াৰ উপৰি আপোনালোকে মনত ৰাখিব এই এয়াৰপৰ্টটোৱে আন এটা এওয়ার্ড লাভ কৰিছে হৈছে বেষ্ট বেস্ট এয়ারপোর্ট শপিং এয়াৰপৰ্টত যি শ্বপিং কৰা হয় তার পেসেঞ্জার্স সকলে শ্বপিং করে তো তার এটা এৱাৰ্ড লাভ এওয়ার্ড লাভ এয়াৰপৰ্ট বেস্ট এটা এৱাৰ্ড তেওঁলোকে লাভ কৰিছে তো হামাদ ইয়াতো যে এয়ারপোর্ট পেচেঞ্জাৰৰ যিটো ট্ৰেফিক হয় এই যথেষ্ট সংখ্যক বাঢ়িছে দুহেজাৰ তেইছ বৰ্ষত কোভিডের সময় যথেষ্ট পৰিমাণে হ্রাস হৈছিলে তো লহে লাহে বহুত ইমপ্রুভ কৰিছে গতি 2023 তেইশ বর্ষত ইয়ার ট্রেফিক সকলৰ যথেষ্ট বাঢ়িছে মোৰ দেন 45 ফাইভ মিলিয়ন পেসেঞ্জার্স বুলি ই কোৱা হৈছে প্ৰায় 31% আগৰ ইয়াৰ ইয়াৰত ইয়ার ইয়ারতক বা আগৰ বছরক থার্টি ওয়ান পার্সে ইনক্রিজ হয়েছে সংখ্যা আৰু আমি যদি চাও দিল্লী দেলহি আমাৰ দিল্লী দেলহি এয়ারপোর্টর স্থান হৈছে 36th পজিশন লাভ কৰিছে বেষ্ট এয়াৰপৰ্টৰ লিষ্টত ত' এইবিলাক কনফিউজন নহ'ব আমি যি পাইছিলোঁ বিজিয়েষ্ট এয়াৰপৰ্ট ত' বিজিয়েষ্ট এয়াৰপৰ্টৰ তালিকাত আমি পাইছিলোঁ আমাৰ দেলহী এয়াৰপৰ্টৰ স্থান আছিলে দহ নম্বৰ আৰু ইয়াত হৈছে বেষ্ট এয়াৰপৰ্টৰ স্থান আৰু বেষ্ট এয়াৰপৰ্ট বা উত্তম বা সৰ্বশ্ৰেষ্ঠ এয়াৰপৰ্টৰ যিটো তালিকাত আমাৰ স্থান হৈছে দেলহিত দেলহী এয়াৰপৰ্টৰ স্থান হৈছে থাৰ্টি ছিক্স এইবিলাক মনত ৰাখিব তেতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টিনলৈকে ইয়াতেও দিছে ৰিচেণ্টলি ইন হুইটছ ডে দ্য জালিয়নাবালা ৱাক মাছাকৰ ডে' ইজ চেলিব্ৰেটেড যে শেহতীয়াকৈ কোনটো দিনত জালিয়নাবালা ৱাক হত্যাকাণ্ড দিৱস পালন কৰা হ'ল ত' ৰিচেণ্টলি জালিয়নাবালা ৱাক হত্যাকাণ্ড দিৱস এটা পালন কৰা হয় ডে' এটা পালন কৰা হয় ত' কিমান তাৰিখত পালন কৰা হ'ল ৰিচেণ্টলি পালন কৰা হ'ল সেইটো হ'ল প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ হ'ব থাৰ্টিন এপ্ৰিল গতিকে তেৰ এপ্ৰিল তাৰিখত এই দিৱসটো পালন কৰা হৈছে ত' ইয়াৰ আমি হিষ্ট্ৰীটো আমি সকলোৱে জানো সকলোৱে পঢ়িছোৱেই বিশেষ আৰু ক'বলগীয়া নাই ইয়াতে গতিকে জালি অনা যি মাছেকৰ বা হত্যাকাণ্ড হৈছিলে ইয়াক অমৃতসৰ মাছেকৰ বুলিও আমি জানো অমৃতসৰৰ হত্যাকাণ্ড বুলিও আমি জানো এটা গোটেই আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ এটা ট্ৰেজিক এটা ঘটনা আছিলে আৰু সেয়া হৈছিলে নাইণ্টিন নাইনটিনত ঊনৈছশ ঊনৈছ চনৰ তেৰ এপ্ৰিল তাৰিখত সংঘটিত হৈছিলে আৰু কাৰ অৰ্ডাৰত হৈছিলে এগৰাকী ব্ৰিটিছ অফিচাৰ আছিলে জেনেৰেল ডায়াৰ চ' তেওঁৰ অৰ্ডাৰত অ'পেন ফায়াৰ কৰা হৈছিলে আৰু তাত কিছু জনতা আছিলে তেওঁলোকে পাঞ্জাৱ অমৃতসৰৰ জালি অনা বলাব আগত তেওঁলোক সমবেত হৈছিলে আৰু তেওঁলোকৰ হাতত কোনো অস্ত্ৰ শস্ত্ৰ নাছিলে তেওঁলোকে শান্তিপূৰ্ণভাৱে প্ৰটেষ্ট কৰি আছিলে প্ৰতিবাদ কৰি আছিলে যিখন ৰল এড এক্ট পাছ কৰিছিলে সেই এক্টখনৰ এগেইনষ্টত তেওঁলোকে প্ৰটেষ্ট কৰি আছিলে বা প্ৰতিবাদ কৰি আছিলে গতিকে সেই প্ৰতিবাদী দলটোক জেনেৰেল ডায়াৰৰ নিৰ্দেশত অ'পেন ফায়াৰ কৰা হৈছিলে ত' ইয়াতে আপোনালোকে মনত ৰাখিব যে এই হত্যাকাণ্ড কেতিয়া হৈছিলে ইয়াৰ ওপৰত প্ৰশ্ন আহে হিষ্ট্ৰীৰ কুৱেশ্যন আহিব পাৰে চ' নাইণ্টিন নাইণ্টিনৰ তেৰ এপ্ৰিল তাৰিখত ত' এইখিনি আপোনালোকে মনত ৰাখিব ত' তেতিয়া আহিছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰটিনলৈকে ইয়াতে সুধিছে হাউ মেনী মেডেলছ অন বাই ইণ্ডিয়া এট দ্য টুৱেণ্টিথ এছিয়া ৰেচলিং চেম্পিয়নশ্বিপ টুৱেণ্টি টুৱেণ্টি ফ'ৰ চে দুহেজাৰ চৌবিছ চনৰ বিছ সংখ্যক এছিয়া ৰেচলিং চেম্পিয়নশ্বিপত ভাৰতে কিমান পদক লাভ কৰিছে সেইটো হ'ল প্ৰশ্ন গতিকে টুৱেণ্টিত এছিয়া ৰেচলিং চেম্পিয়নশ্বিপৰ কথা ইয়াত সুধিছে আমি যোৱা সপ্তাহত আলোচনাও কৰিছিলোঁ যে এই ৰেচলিং চেম্পিয়নশ্বিপ ক'ত অনুষ্ঠিত হৈছে এই বিষয়ে আমি আলোচনাও কৰিছিলোঁ আৰু সেই ভিডিঅ'টিত মই এইখিনিও কৈছিলোঁ যে পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াত মেডেল টেলি সম্পৰ্কে আমি আলোচনা কৰিম যে ভাৰতবৰ্ষে কিমান এটা ট'টেল মেডেল লাভ কৰিলে সেই বিষয়ে আমি আলোচনা কৰিম গতিকে এই প্ৰশ্নটোৰ জৰিয়তে আমি আলোচনা কৰিম আৰু ইয়াতে সুধিছে যে দুহেজাৰ চৌব্বিছ চনৰ বিছ সংখ্যক যি এছিয়া ৰেচলিং চেম্পিয়নশ্বিপ অনুষ্ঠিত হ'ল তাত ভাৰতে কিমান পদক লাভ কৰিছে ত' ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হ'ব ন গতিকে গতিকে নাইন মেডেলছ লাভ কৰিছে নটা পদক লাভ কৰিছে ভাৰতবৰ্ষই এই টুৱেণ্টিত এছিয়া ৰেচলিং চেম্পিয়নশ্বিপত অলপ আমি আলোচনাও কৰিম এই সম্পৰ্কে ত' আমি আগৰ ভিডিঅ'টিত আলোচনাই কৰিছিলোঁ যে ক'ত অনুষ্ঠিত হৈছে এই চেম্পিয়নশ্বিপ ত' ইয়াক কিৰ্গিস্তানত আয়োজন কৰা হৈছিলে কিৰ্গিস্তানৰ কেপিটেল বিশ্বকাকত আয়োজন কৰা হৈছিলে এঘাৰ এপ্ৰিলৰ পৰা ষোল্ল এপ্ৰিললৈকে অনুষ্ঠিত হৈছে গতিকে আমাৰ ইণ্ডিয়াই ইয়াত ট'টেল নটা মেডেল লাভ কৰিছে ইয়াৰে চাৰিটা চিলভাৰ মেডেল আৰু পাঁচটা হৈছে ব্ৰঞ্জ মেডেল ইয়াত আমাৰ গ'ল্ড মেডেল লাভ কৰা নাই গতিকে চাৰিটা চিলভাৰ মেডেল পাইছে আৰু পাঁচটা ব্ৰঞ্জ মেডেল লাভ কৰিছে কোনে কোনে লাভ কৰিছে এই মেডেল দেলহীখন আপোনালোকে চাব পাৰে চ' ভাৰতবৰ্ষৰ উদিত তেখেতে চিলভাৰ মেডেল লাভ কৰিছে ফিফটি ছেভেন কেজি ফ্ৰী ষ্টাইল কেটেগৰীত দুই নম্বৰ আছে ৰাধিকা তেখেতে চিলভাৰ মেডেল লাভ কৰিছে ছিক্সটি এইট কেজি ফ্ৰী ষ্টাইল অঞ্জু চিলভাৰ ফিফটি থ্ৰী কেজি ফ্ৰীষ্টাইল চাৰি নম্বৰত আছে হৰ্ষিতা চিলভাৰ ছেভেনটি টু কেজি পাঁচ নম্বৰত আছে অভিমান্যু ব্ৰঞ্জ ছেভেণ্টি টু কে জি তাৰপিছত ছয় নম্বৰত আছে বিকি ব্ৰঞ্জ নাইণ্টি চেভেন কে জি সাত নম্বৰত আছে শিৱানী পাৱাৰ তেখেতে লাভ কৰিছে ব্ৰঞ্জ ফিফটি কে জি আঠ নম্বৰত আছে অন্তিম তেখেতে ব্ৰঞ্জ ফিফটি ছিক্সটি ফাইভ কে জি আৰু নম্বৰত আছে মনীষা তেখেতেও ব্ৰঞ্জ পাইছে ছিক্সটি টু কেজি গতিকে ট'টেল নটা মেডেল লাভ কৰিছে এই চেম্পিয়নশ্বিপত ত' এতিয়া আহিছোঁ আজিৰ ভিৰটিৰ শেষৰটি প্ৰশ্ন কুৱেশ্যন নম্বৰ ফিফটিনলৈকে ইয়াতে সুধিছে দ্য ওৱান থাৰ্টি ফ'ৰ্থ ডক্টৰ আম্বেদকাৰ জয়ন্তী ৱাজ চেলিব্ৰেটেড অন হুইটছ ডে যে ডক্টৰ আম্বেদকাৰ জয়ন্তী কোনদিনা পালন কৰা হৈছে ত' ৰিচেণ্টলি পালন কৰা হ'ল ওৱান থাৰ্টি ফ'ৰ্থ যিটো ডক্টৰ আম্বেদকাৰ জয়ন্তী ইয়াক কেতিয়া পালন কৰা হ'ল সেইটো হ'ল প্ৰশ্ন আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি হ'ব ফ'ৰ্টিন এপ্ৰিল গতিকে চৈধ্য এপ্ৰিল তাৰিখত প্ৰতিবছৰে পালন কৰা হয় আম্বেদকাৰ জয়ন্তী আৰু এইবাৰ তেওঁৰ ওৱান থাৰ্টি ফৰ্থ বাৰ্থ এনিভাৰ্চাৰী আছিলে সেই বিষয়ে আমি অলপ আলোচনা কৰিম ছ' আম্বেদকাৰ জয়ন্তীক আমাৰ ভীম জয়ন্তী বুলিও কোৱা হয় গতিকে ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ তেখেতৰ জন্মদিনটো আমি আম্বেদকাৰ জয়ন্তী হিচাপে পালন কৰোঁ আৰু ইয়াৰ চৈধ্য এপ্ৰিল তাৰিখত আমি পালন কৰোঁ গতিকে তেওঁৰ জন্ম হৈছিলে এইটিন নাইণ্টি ওৱানৰ চৈধ্য এপ্ৰিল তাৰিখত তেওঁৰ জন্ম হৈছিলে আৰু তেওঁৰ জন্মদিনটোকে আমি আম্বেদকাৰ জয়ন্তী হিচাপে পালন কৰোঁ এতিয়া বি আৰ আম্বেদকাৰৰ বিষয়ে আমি সকলোৱে জানোৱেই তেওঁ ছ'চিয়েল ৰিফৰ্মাৰ আছিলে সমাজ সংস্কাৰক আছিলে ইকনমিষ্ট আছিলে অথৰ আছিলে তেওঁ নাইনটিন ফৰ্টি টুৰ লেবাৰ মেম্বাৰ আছিলে এক্সিকিউটিভ কাউঞ্চিল অফ ভাইচেৰয় চেয়াৰমেন আছিলে ড্ৰাফ্টিং কমিটীৰ আমাৰ যি ভাৰতৰ যি কনষ্টিটিউচন নিউ কনষ্টিটিউচন সংবিধান তাৰ ড্ৰাফ্টিং যি কমিটি বা খচৰা কমিটিৰ তেওঁ চেয়াৰমেন আছিলে তো এইবিলাক প্ৰশ্ন আমাৰ আহি থাকে জিকেট ত' ফাৰ্ষ্ট তেওঁ ল' মিনিষ্টাৰ আছিলে ইণ্ডিয়াৰ প্ৰথম আইন মন্ত্ৰী আছিলে ত' তেওঁক ভাৰত ৰত্নও দিয়া হৈছে মৰণোত্তৰভাৱে ঊনৈছশ নব্বৈ চনত নাইণ্টিন নাইণ্টিত তেওঁক ভাৰত ৰত্ন দিয়া হৈছে তো এনেধৰণৰ কিছুমান পইণ্টছ আছে এইবিলাক পইণ্টছো আমি জানিব লাগে কাৰণ জিকেট আমাৰ এইবিলাক কুৱেশ্যন সুধি থাকে একজামত তো ঠিক আছে এইবিলাক এক্সট্ৰা যিখিনি ইনফৰ্মেশ্যন এইখিনি আপোনালোকে যিমানখিনি পাৰে মনত দেখিবলৈ চেষ্টা কৰিব তো আজিৰ এই ভিডিঅ'টিত আমি বহুকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিলোঁ গতিকে নিশ্চয় কিছু পৰিমাণে হ'লেও উপকৃত হ'ব গতিকে পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ